7 নৱেম্বৰত 40খন আসনযুক্ত মিজোৰাম বিধানসভাৰ নিৰ্বাচন ইতিমধ্যে বহু হেভিৱেট নিৰ্বাচনী প্ৰচাৰকে আহি ইয়াত প্ৰচাৰ চলাই আছে যদিও আঞ্চলিক দলৰ ইয়াত চৰকাৰ আছে এমএনএফৰ তথা তাৰ লগত সমান্তৰালকৈ এবাৰ যোগ হৈছে জেডপিএম কিন্তু বিজেপিয়ে কোনো ক্ষেত্ৰত পিছ পৰি ৰোৱা নাই বিজেপিৰ কেন্দ্ৰীয় নেতৃত্ব কেন্দ্ৰীয় মন্ত্ৰীৰ পৰা আৰম্ভ কৰি অসমৰ বহুকেইগৰাকী নেতা অসম বিধানসভাৰ অধ্যক্ষ আহিছে উপাধ্যক্ষ আহিছে আমাৰ সৈতে উপাধ্যক্ষ অসম বিধানসভাৰ ডাক্তৰ নুমল মমিন আছে আপুনি এটা পষেক ধৰি ইয়াত বাহৰ পাতি আছে কেনে দেখিছে যে 23খন আসনতহে আপোনালোকে কিন্তু প্ৰাৰ্থিত্ব দিছে 40খন আসন আছে 21খন লাগে গভৰ্ণমেণ্ট বনাবলৈ গতিকে 23খন দিছোঁ কেলকুলেটেড আমাৰ যিবিলাক ছিটত জিকিব পৰা পৰিস্থিতি আছে সেইবিলাক ছিটত আমি টিকেট দিছোঁ আৰু খুব সুন্দৰভাৱে বিজেপিয়ে কাম কৰিছে যোৱাকালি ৰাজনাথ সিংজীৰ মিটিং হৈ গ'ল মামিটত বহু সংখ্যক লোক তাত আহিল আৰু তাৰ আগতে নীতিন গাডকাৰীজী আহিছিল সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াও আহিছিল আৰু জে পি নাড্ডাজী আমাৰ কেম্পেইনিং তুংগত আছে আৰু সুন্দৰভাৱে আমি কেম্পেইনিং কৰি গৈ আছোঁ এতিয়া আজিৰ ডেটত বিজেপি মিজোৰামত খুব সুন্দৰ পৰিস্থিতিত আৰু ডিচেম্বৰৰ প্ৰথম সপ্তাহত যেতিয়া কাউণ্টিং হ'ব তেতিয়া বিজেপিৰ বহু প্ৰাৰ্থী ইয়াত শেষ হাঁহি মাৰিবলৈ কাৰণে সক্ষম হ'ব এম এন এফৰ সৈতে এম এন এফে আপোনালোকৰ লগত দিল্লীত আছে বুলি কয় মিজোৰামত নাই এনে ক্ষেত্ৰত আপোনাৰ নিৰ্বাচনৰ আগত কিন্তু এম এন এফৰ সৈতে বা কোনো এটা দলৰ সৈতে আপোনালোকৰ মিত্ৰতা নহ'ল পষ্ট পোলড এলায়েন্সটো কেনেধৰণৰ গৈ হ'বগৈ নাই যোৱাবাৰ আমাৰ এগৰাকী এম এল এ ইয়াৰ পৰা জিকিছিল সেইকাৰণে এম এন এফে গুৰুত্ব নিদিলে যদিও আমাৰ কোৱালিশ্যনত আছিলে কিন্তু সেই গুৰুত্ব নিদিয়াৰ এইবাৰ ফলটো জোৰাম থংগা গভৰ্ণমেণ্টে এম এন এফে পাব ইয়াত বহু সংখ্যক বিজেপি বিধায়ক জিকি আহিব আৰু মিজোৰামৰ ৰাইজে এইবাৰ এই চৰকাৰ আঁতৰাই নতুন এগৰাকী মুখ্যমন্ত্ৰীৰ ইয়াত মুখ ৰাইজক দেখুৱাব আৰু মিজোৰাম নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যেনেকৈ উত্তৰ পূৰ্বাঞ্চলত সকলো ৰাজ্যতে উন্নয়ন হৈছে তেনেকৈ মিজোৰামতো এবাৰ উন্নয়নৰ বন্যা বোৱাবলৈ সক্ষম হ'ব আজি মোদীজীয়ে সবকা সাথ সবকা বিকাশ মন্ত্ৰ আগবাঢ়িছে গোটেই উত্তৰ পূৰ্বাঞ্চলক অষ্টলক্ষ্মী বুলি আখ্যা কৰিছে আৰু ডাবল ইঞ্জিন ভাৰতবৰ্ষৰ উত্তৰ পূৰ্বাঞ্চললৈ হৈছে ডাবল ইঞ্জিনৰ আৰু এটা ইঞ্জিন গতিকে এই ডাবল ইঞ্জিন চৰকাৰ বনাবলৈ কাৰণে মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি ভাৰতীয় জনতা পাৰ্টীয়ে অহৰহ কাম কৰি আছে আৰু মিজোৰামে এটা ভাল চৰকাৰ অনাগত দিনত পাব বুলি আমাৰ বিশ্বাস যোৱাবাৰ 2018 নিৰ্বাচনত আপোনালোকৰ এজন জয়ী হৈ আহিছিল আপোনালোকৰ সৈতে এম এন এফ থাকিম বুলি কৈছিল যদিও আপোনালোকৰ এগৰাকী একমাত্ৰ বিধায়কগৰাকীক গুৰুত্ব নিদিলে তাৰ পুতক এবাৰ তুলিব তুলিলে জোৰাম থংগাই কি মুখ্যমন্ত্ৰী হ'ব নোৱাৰিব নে বেলেগক কোনো মুখ্যমন্ত্ৰী হ'বগৈ জোৰাম থংগাই বিজেপিক শেষ কৰিবলৈ কাৰণে ইয়াতে প্ৰচেষ্টা চলাইছিলে আৰু ডিচেম্বৰৰ প্ৰথম সপ্তাহত যেতিয়া ৰিজাল্ট দিব এই জোৰাম থংগাৰ যি বিজেপি বিদ্বেষী মনোভাৱ তাক আমি উত্তৰ দিম আৰু এইবাৰ এই চৰকাৰ ইয়াৰ পৰা যাব নতুন চৰকাৰ মুক্তি দেখিব পাৰোঁ আমি তাৰমানে এটাই ইংগিত আপুনি দিলে জেড পি এম আহিব লগত আপোনালোক থাকিব যিকোনো আহিব পাৰে পষ্ট পোল আজিৰ ডেটত আমি কাৰ লগত কি হ'ব এইটো কোৱা নাযায় ৰিজাল্টটো আহক ছিট আমি কিমান পাওঁ আৰু বেলেগে কিমান পায় তাৰ ওপৰত ডিপেণ্ড কৰিব কাৰণ আমিও 23খন ছিট জিকিছোঁ আমাৰো যদি 21খন ছিট আমি জিকোঁ আমাৰ গভৰ্ণমেণ্ট হ'ব মিজোৰামত বিজেপিৰ মুখ্যমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সৈনিক হিচাপে আমাৰ এগৰাকী বিধায়ক ইয়াৰ পৰা মুখ্যমন্ত্ৰী হ'ব বিজেপিৰ গতিকে বিজেপিক আণ্ডাৰ এষ্টিমেট কৰাটো বাকী দলসমূহৰ কাৰণে অত্যন্ত ভুল হ'ব বুলি মই বিবেচনা কৰোঁ এম এন এফে এই কথা প্ৰসংগ যেতিয়া ওলাইছে এম এন এফে এইবাৰ শৰণাৰ্থী ইস্যুটোক লৈ মণিপুৰৰ কথাটো বাৰে বাৰে আনিছে ম্যানমাৰ যিসকল নৃগোষ্ঠীয় মিজোৰাইজ আছে শৰণাৰ্থী হিচাপে মিজোৰামত আশ্ৰয় লৈ আছে বাংলাদেশৰ পৰা যিসকল পলায়ন কৰি আহিছে সেইসকলক লৈ পেলাই মেইন ইস্যুটো হ'ল শৰণাৰ্থীক নৃগোষ্ঠীয় মিজোসকলক আশ্ৰয় দি তেওঁ বাঁহ বাঁহ ল'বৰ কাৰণে চেষ্টা কৰিছে আৰু সেইটোকে মূল মানে নিৰ্বাচনী বৰ্তনী হোৱাৰ ইস্যু হিচাপে তেওঁ লৈছে নাই এতিয়া মোৰতো সন্দেহ হয় যিটো মণিপুৰৰ ইঞ্চিডেণ্ট তাতে কৰোৱাৰ আমাৰ জোৰাম থংগাৰো কিবা হাত আছে নেকি কাৰণ কেলৈ ক'লে এটা জাতিগত সংঘৰ্ষ হৈছে এটি ইথনিক ক্লাছ দুটা সম্প্ৰদায়ৰ মাজত তাক ধৰ্মীয় মেৰুকৰণ কৰি পেলাই ৰাজনীতিত ৰুটি শিকিবলৈ যোৱাটো এটা বৰ দুৰ্ভাগ্যজনক কথা
মণিপুৰত ছমাহ আগতেও শান্তি আছিল, খুব শান্তিৰভাৱে বিজেপি চৰকাৰ চলিছে, আৰু ছমাহৰ পিছতো দেখিব মণিপুৰত শান্তি বিৰাজ কৰিছে আৰু আমি তাৰ যি সমস্যা এইটো সমাধান কৰিম। আজি যিটো ধৰ্মীয় মেৰুকৰণ কৰি পেলাই মিজোৰামত ভোট ল'বলৈ বিচাৰিছে খ্ৰীষ্টান সম্প্ৰদায়ৰ লোকসকলৰ পৰা, সেইটো এটা খুব দুৰ্ভাগ্যজনক। ৰাজনীতি কৰিব লাগে উন্নয়নৰ ক্ষেত্ৰত, ৰাজনীতি কৰিব লাগে মিজোৰামত কেনেকৈ আৰু কেইখন মেডিকেল কলেজ আনিব পাৰে, ৰাজনীতি কৰিব লাগে মিজোৰামত আজি কেনেকৈ IIT আহিব পাৰে, ইণ্ডাষ্ট্ৰি আহিব পাৰে, এই স্কুল কলেজ এইবিলাক ইয়াত হ'ব পাৰে। দূৰ দূৰ এলেকাত যিবিলাক অঞ্চলত আজি এম ই স্কুলৰ বাহিৰে একোৱেই নাই, মই এতিয়া ৱেষ্ট টুইপুৰি বুলি এটা সমষ্টিত কেম্পেইন কৰিব গৈছোঁ, তাত দেখিছোঁ বৰ্ডাৰ বাংলাদেশ বৰ্ডাৰ আছে, তাৰ ওচৰত স্কুল কলেজৰ সুবিধা নাই, হস্পিটেলৰ সুবিধা নাই, ৰাস্তা আপোনাৰ এক ঘণ্টাত আপোনাৰ 6 কিলোমিটাৰ 7 কিলোমিটাৰ যাব পাৰে, তাতকৈ বেছি স্পীডত গাড়ী যাব নোৱাৰে, দুৰ্দশা। আৰু বৰষুণ দিলে মানুহে 3-4 দিন গাড়ী ৰাজপথলৈ ওলাব নোৱাৰে। তো এই পৰিস্থিতি যদি দেখা যায়, আজি মোৰ বোধেৰে জোৰাম ঠংগাই উন্নয়নৰ এটা ইছ্যু ইলেকশ্যনত ল'ব লাগিছিল, কিন্তু এতিয়া ধৰ্মীয় মেৰুকৰণ কৰাৰ যি ইছ্যু লৈছে সেইটো সঁচাকৈ বৰ দুৰ্ভাগ্যজনক। আৰু মণিপুৰত যিটো ইঞ্চিডেণ্ট হৈছে আমি সদায় সেইটো কওঁ, আমি বৰ দুৰ্ভাগ্যজনক আৰু এনেকুৱা হোৱা উচিত নহয়। মই বোথ মণিপুৰী মৈতে আৰু মণিপুৰী কুকি দুয়োটা সম্প্ৰদায়ৰ লোক যদি কান্ধে কান্ধ মিলাই হাত মিলাই অন্তৰংগ আলাপ কৰে, তেতিয়াহ'লে মই ভাবোঁ মণিপুৰৰ সমস্যাও সমাধান হ'ব। আমাক সমাধান নালাগে, এটা ইঞ্চিডেণ্ট হোৱাৰ পিছতে তাক ৰাজনীতিকৰণ কৰিব গ'লে আকৌ সেই সমাজখনৰ ৰাইজেই ভুগিবলগীয়া হয়। এটা লাষ্ট কুৱেশ্যন আপোনাক সুধিম, আজি পূৰ্বৰ মুখ্যমন্ত্ৰী, কংগ্ৰেছৰ 5 বাৰৰ মুখ্যমন্ত্ৰী আছিল লালথান হাওলা, তেওঁৰ সৈতে এটা সাক্ষাৎকাৰত তেওঁ এটা কথা কৈছে যে যদি এইবাৰ কংগ্ৰেছ চৰকাৰ মিজোৰামত হয় তেতিয়াহ'লে অসমত মিজো সম্প্ৰদায়ৰ মানুহ আছে, ত্ৰিপুৰাত আছে, মণিপুৰত আছে, ম্যানমাৰত আছে আৰু চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশতো আছে, এই গোটেইখিনি মিজো অধ্যুষিত অঞ্চলক সাঙুৰি এখন গেটাৰ মিজো লেণ্ড গঠনৰ এটা প্ৰস্তাৱ তেওঁ দিছে, ঠিক একেদৰে গেটাৰ নাগালিমৰ আৰ্হিত বুলি তেওঁ কৈছে, আচলতে কিমান দূৰ সম্ভৱ লালথান হাওলাৰ এই প্ৰস্তাৱটো? লালথান হাওলাটো এতিয়া হৈছে পাম নাথাকা বল, সেই বলটো আৰু খেলিবলৈ কোনো উপযুক্ত হৈ থকা নাই। এতিয়া কংগ্ৰেছৰ ৰুল কৰিলে ইমান বছৰ, তেতিয়া এইবিলাক ইছ্যু নাই, এতিয়া নুমাও নুমাও হৈ থকা চাকিটো য'ত তেল নাই, তেলৰ অভাৱত নুমাও নুমাও হৈ থকা চাকিটোত জ্বলাবলৈ যদি প্ৰয়াস কৰে অসম্ভৱ কথা। আজি কংগ্ৰেছ এটা ছিট যদি জিকিব পাৰে সেইটোৱে বহুত, আজি 1-2টা ছিটৰ কাৰণে সিহঁতে মাথা মাৰি আছে কংগ্ৰেছে জিকিবলৈ, অস্তিত্ব হেৰুৱাবলৈ লৈছে মিজোৰামত য'ত তেখেতসকলৰ চৰকাৰ আছিল। আজি ৱাদিশ নাপাই পেলাই আবুল তাবুল কথা ক'বলৈ যেতিয়া আৰম্ভ কৰিছে তেতিয়াই বুজা গৈছে কংগ্ৰেছৰ স্থিতিটো কিমান। আমি সদায় উন্নয়নৰ কথা কৈছোঁ ভাৰতীয় জনতা পাৰ্টীয়ে, কোনো ধৰণৰ সংঘাত হ'ব পৰা আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কোনো ব্যক্তিয়ে তেনেকৈ কথা নকয় আৰু কোৱা নাই, কিন্তু আমি এটাই কথা কৈছোঁ উন্নয়ন। আমাৰ যদি চৰকাৰৰ আমি যদি অংশীদাৰ ভালকৈ কৰিব পাৰোঁ, মোদী চৰকাৰৰ নেতৃত্বত যি জোৰাম ঠংগাই 15 টকাকৈ ফ্ৰী চাউল লৈ আছে, যিটো মোদী ডাঙৰীয়াই ফ্ৰীকৈ পঠাইছে, সেই চাউল আমি ফ্ৰী কৰিম, জল জীৱন মিছনত যিমান পানী আছে পাবলৈ আছে, দুখীয়া মানুহে পাব, ঘৰ ইয়াত পোৱা নাই সেই ঘৰ পাব, আৰু যিটো আয়ুষ্মান ভাৰতৰ কাৰ্ড তেখেতসকলে মিজোৰাম চৰকাৰ যিটো জোৰাম ঠংগাৰ নেতৃত্বত তেখেতসকলে এইটো গোল্ড কাৰ্ড বুলি কৈছে, আয়ুষ্মান ভাৰত মোদীজীৰ সেইটো কাটি পেলাই দেখুৱাব খুজিছে যে ষ্টেটে দিছে, তেনেকুৱা ধৰণৰ কামবিলাক এতিয়া ৰাজস্থানতো হৈছে বা মধ্যপ্ৰদেশ কংগ্ৰেছ শাসিত ৰাজ্যসমূহত হৈছে। কংগ্ৰেছে BJPয়ে কৰা ভাল কামখিনি নিজে বাহ বাহ লৈ কেৰি দেখুৱাব খুজিছে। আজি কংগ্ৰেছে মিজোৰামত কংগ্ৰেছৰ চৰকাৰ থকা সময়ত 1966 চনত বম দি পেলাই মিজো লোকক হত্যা কৰিছিলে নৃশংসভাৱে, আৰু সেই কংগ্ৰেছে আজি আকৌ গ্ৰেটাৰ মিজো লেণ্ড বনাবলৈ কথা কয়, এইটো হাস্যকৰো নহয় দুৰ্ভাগ্যজনক। ধন্যবাদ, আমি ডক্টৰ মোমল মমিন ডাঙৰীয়াৰ পৰা কথাখিনি জানিলোঁ তেওঁ কেনেদৰে ব্যস্ত হৈ আছে আৰু প্ৰতিটো খবৰ মিজোৰামৰ নিৰ্বাচনৰ প্ৰতিটো খবৰ আমি জনাই থাকিম। আইজলৰ পৰা কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে মই বিজু কুমাৰ ডেকা।